শাহুৱেকে জানো বোৱাৰীয়েকক ইমান মৰম কৰে। যদি বোৱাৰী তোমাৰ দৰে হয় প্ৰতিগৰাকী শাহুৱে এনেদৰে মৰম কৰিবই। মই বহুত ভাল পাওঁ তোমাক। তোমাৰ বাবে মা দেউতা সকলোকে ত্যাগ কৰিবলৈ সাজু আছো। হঠাতে জীৱনটো ইমান সলনি হৈ গ'ল। ঠিকেই কৈছা, হঠাতে জীৱনটো ইমান সলনি হৈ গ'ল। ময়ূৰপংখী আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8 বজাত।